খেতিত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। গুৰুতৰভাৱে আহত কেইবাজনো। কেন্দুৱমৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় উক্ত পথ দুৰ্ঘটনাটো। উল্লেখ্য যে গুৱাহাটীৰ পৰা উজনি অভিমুখী তীব্ৰবেগী ৰেনল্ট ডাষ্টাৰ বাহনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দামাৰে পথৰ কাষত ৰৈ থকা গেছ পৰিবাহী টেংকাৰ বাহন। গুৰুতৰভাৱে আহত ডাষ্টাৰখনৰ চালক, দুগৰাকী মহিলাসহ দুই শিশু, ইয়াৰ ভিতৰত এগৰাকী শিশুৰ অৱস্থা সংকটজনক। আন এটা দুৰ্ঘটনা সংঘটিত কৰা ডাষ্টাৰ বাহনখনৰ নম্বৰ ML05S0270, আনহাতে টেংকাৰখনৰ নম্বৰ NL02Q3724। স্থানীয় ৰাইজে আহতসকলক আৰক্ষীৰ সহযোগত সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰে। মই আহি আছোঁ পিছফালৰ পৰা, তেওঁলোক আগে আগে আহি আছে, আহি দেখা পালোঁ যে এই গাড়ীখন ধুমকে মাৰি দিলে। কি হ'ল, ব্ৰেক ফেলি হ'ল নে তেওঁতি কণ্ট্ৰল হেৰালে গম নাপালোঁ। মানুহ আছিলে বাচ্চা দুটা আৰু মাইকী মানুহ দুটা আৰু ড্ৰাইভাৰ। চিৰিয়াছ নেকি? বাচ্চাটো খুব চিৰিয়াছ, তাক আগত হস্পিটেলত পঠিয়াই দিয়া হ'ল। মুড ফাটি গৈছে একদম, তেজ চেজ ওলাইছে বহুতকে, আৰু মাইকী মানুহটো খুব ইঞ্জিয়ৰ হৈছে, এজন মাইকী মানুহ, তাহাঁতক হস্পিটেল লৈ গ'লে। এইটো এনেকৈ ছাইডতে আছে। বাকী আৰু আহিয়ে গম পালোঁ যে এনেকুৱা হৈছে। মই বহুত দূৰৰ পৰা দেখি আছোঁ, আহি পালোঁ যে মানুহ জমা হৈছে আগতে অলৰেডি। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।